হজকাৰ এনিভাৰত 24 চাই থকাৰ বাবে ধন্যবাদ জনাইছো জিএছটি ফাঁকি দিয়াসকল সাৱধান হৈ যাওক কিয়নো জিএছটি ফাঁকিৰ বিৰুদ্ধে এতিয়া প্ৰশাসনে অভিযান চলাইছে এবাৰ জোৰহাটত 5 জনীয়া দলে অভিযান চলাইছে জিএছটি ফাঁকিৰ বিৰুদ্ধে আৰু এজন ব্যৱসায়ী গুটখা ব্যৱসায়ীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান চলোৱা হৈছে এই মুহূৰ্তত সবিশেষ খবৰ লৈ অনাৰ চেষ্টা কৰিছো জোৰহাটত জিএছটি বিভাগৰ 5 জনীয়া দলৰ অভিযান গুটখা ব্যৱসায়ী হেমন্ত জৈনৰ ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান চলোৱা হৈছে কেইবাটাও স্থানত অভিযান জিএছটি বিভাগৰ ব্যৱসায়ীজনৰ ডক্টৰ্ছ লেনস্থিত গুদাম চেম্বাৰ ৰোডস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান চলোৱা হৈছে 2023ৰ জুলাইত হেমন্ত জৈনে কৰ ফাঁকিৰে কৰিছিল গুটখাৰ সৰবৰাহ এই মুহূৰ্তত সেই খবৰ আমি আপোনালোকক জনাই আছো ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসকলে জিএছটি ফাঁকি দিছে কৰ ফাঁকি দিছে সেইসকলৰ বিৰুদ্ধে এতিয়া প্ৰশাসনে ইটোৰ পাছত সিটোকৈ অভিযান চলাইছে আৰু এইবাৰ দেখা পোৱা গৈছে যে যোৰহাটত জিএছটি বিভাগৰ 5 জনীয়া দলে এক অভিযান চলাইছে গুটখা ব্যৱসায়ী হেমন্ত জৈনৰ ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান চলোৱা হৈছে কেইবাটাও স্থানত অভিযান চলাইছে জিএছটি বিভাগৰ এইসকল বিষয়াই ব্যৱসায়ীজনৰ ডক্টৰ্ছ লেনস্থিত গুদাম চেম্বাৰ ৰোডস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান চলাইছে আৰু 2023ৰ জুলাইত হেমন্ত জৈনে কৰ ফাঁকিৰে কৰিছিল গুটখাৰ সৰবৰাহ আৰু তাৰ পাছতে এতিয়া হস্তম হৈ পৰিছে প্ৰশাসন আৰু জিএছটি বিভাগৰ 5 জনীয়া দল উপস্থিত হৈ তেওঁৰ যি গুদাম আছে তেওঁৰ প্ৰতিষ্ঠান আছে সেইসমূহত এতিয়া অভিযান চলোৱা পৰিলক্ষিত হৈছে অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে